উইংছ অফ ফায়াৰ নামৰ আত্মজীৱনীখন কাৰ অৰ্থাৎ উইংছ অফ ফায়াৰৰ আমাৰ অসমীয়া নামটো হৈছে কি অগ্নিৰ ডেউকা এই অগ্নিৰ ডেউকা কিতাপখনৰ অৰ্থাৎ আত্মজীৱনীখন কাৰ কৈছে ইয়াতে অপচন আছে অপচন এ এপিজে আব্দুল কালাম অপচন বি ৰবীন্দ্ৰনাথ টেগোৰ অপচন চি প্ৰণৱ মুখাৰ্জী অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে এপিজে আব্দুল কালাম Where is the head office of Sahitya Academy located? অৰ্থাৎ সাহিত্য একাডেমীৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত অপচন এ নিউ দিল্লী অপচন বি লখনৌ অপচন চি কলকাতা আৰু অপচন ডি হৈছে নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে নিউ দিল্লী Who wrote the পঞ্চতন্ত্ৰ অৰ্থাৎ পঞ্চতন্ত্ৰ কোনে লিখিছিল অপচন এ বিষ্ণু শৰ্মা অপচন বি চাণক্য অপচন চি কালিদাস অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন এ বিষ্ণু শৰ্মা Who is the author of book হিতোপদেশ অৰ্থাৎ হিতোপদেশ নামৰ যিখন গ্ৰন্থ আছে গ্ৰন্থখনৰ লেখক কোন অপচন এ কালিদাস অপচন বি নাৰায়ণ পণ্ডিত অপচন চি বিষ্ণু শৰ্মা অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন বি নাৰায়ণ পণ্ডিত In which year National Book Trust was founded? National Book Trust কেতিয়া গঠন হৈছিল? Option A 1 August 1957, Option B 1 August 1963, Option C 15th August 1957, D none of this. ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 1 August 1957. ভিডিওটোৰ মাজতে আপোনালোকক এটা কথা কৈ থওঁ যদিহে আপোনালোকৰ আহিব লগা এক্সামসমূহৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছ বা কাৰেণ্ট নিউজ অৰ্থাৎ কাৰেণ্ট নিউজ যিখিনি আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ প্ৰতিদিনৰ কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে যদিহে চাব বিচাৰে তেনেহ'লে আমাৰ অন্য এটা চেনেল বিগ নিউজ টুডে এই যিটো চেনেলটোৰ যিটো ডেছক্ৰিপশ্যনত মই লিংক দি থৈ দিম তাতে আপোনালোকে ডাইৰেক্ট যাব পাৰিব এই চেনেলটো আপোনালোকে চাব পাৰে ইয়াতে আমি প্ৰতি সন্ধিয়া আৰু প্ৰতি ৰাতিপুৱা দিনটোৰ সন্ধিয়া আৰু ৰাতিপুৱা আমি টপ 10 ইয়াতে টপ 10 নিউজ আমি কভাৰ কৰোঁ যদিহে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে চাব বিচাৰে তেনেহ'লে এই চেনেলটো চাব পাৰে Who has written the Sanskrit book Meghdut? সংস্কৃত গ্ৰন্থ মেঘদূতৰ ৰচক কোন অপচন এ তুলসী দাস অপচন বি বাল্মীকি অপচন চি কালিদাস আৰু অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন চি কালিদাস অৰ্থাৎ মেঘদূতৰ ৰচক হৈছে কালিদাস Who was the poet of কাদম্বৰী অৰ্থাৎ কাদম্বৰীৰ কবি কোন অপচন এ তুলসী দাস অপচন বি ভৱভূতি অপচন চি ৰবীন্দ্ৰনাথ টেগোৰ অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন চি ৰবীন্দ্ৰনাথ টেগোৰ Who wrote the famous novel আনন্দমঠ আনন্দমঠ উপন্যাসখনৰ লেখক কোন অপচন এ ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ অপচন বি বংকিম চন্দ্ৰ চট্টোপাধ্যায় অপচন চি ৰবীন্দ্ৰনাথ টেগোৰ আৰু অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন বি বংকিম চন্দ্ৰ চট্টোপাধ্যায় How many chapters are in Bhagavad Gita? অর্থাৎ ভগৱদ গীতাত কিমানটা অধ্যায় আছে অপচন এ 10 অপচন বি 12 অপচন চি 18 আৰু অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন চি 18 Which book of Salman Rushdie wins the Booker Prize? কোনখন গ্ৰন্থৰ বাবে সলমান ৰুশিদাই বুকাৰ সন্মান লাভ কৰিছিল অপচন এ দ্য Satanic verses B. Midnight Children Option C. The Moors Last Sick Option D. None of this ইয়াৰে শুদ্ধ উত্তৰটো হৈছে Option B. Midnight Children In which year the Gyanpith Award was first awarded কোন চনত প্ৰথম জ্ঞানপীঠ বঁটা প্ৰদান কৰিছিল Option A. 1955 Option B. 1965 Option C. 1972 আৰু Option D. None of this ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন বি 1965 Who received the first জ্ঞানপীঠ এৱাৰ্ড কোনে প্ৰথম জ্ঞানপীঠ বঁটা লাভ কৰিছিল অপচন এ জি শংকৰা কুৰুপ অপচন বি কৃষ্ণ সপ্তি অপচন সি আশাপূৰ্ণা দেৱী অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন এ জি শংকৰা কুৰুপ For which book did V.S. Naipaul got Nobel Prize কোনখন গ্ৰন্থৰ বাবে V.S. Naipaule নোবেল বঁটা লাভ কৰিছিল অপচন এ এ হাউচ ফৰ মিষ্টাৰ বিশ্বৱাচ অপচন বি মুগল ষ্ট্ৰীট অপচন চি ইন এ ফ্ৰী ষ্টেট অপচন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন চি ইন এ ফ্ৰী ষ্টেট
What was the original name of renowned Hindi and Urdu writer Munshi Premchand? অর্থাৎ মুন্সী প্ৰেমচন্দৰ প্ৰকৃত নামটো কি? অপশ্যন এ প্ৰেম দাস, অপশ্যন বি ধনপত ৰায় শ্ৰীবাস্তৱ, অপশ্যন চি খ্বাজা আহমেদ আৰু অপশ্যন ডি নান অফ দিছ। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ধনপত ৰায় শ্ৰীবাস্তৱ। Which one is the first novel of Chetan Bhagat? Chetan Bhagator প্ৰথমখন উপন্যাস কি? অপশ্যন এ One Night at the Call Center, অপশ্যন বি The Three Mistakes of My Life, অপশ্যন চি 5 Point Someone আৰু অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 5 Point Someone। Who is the writer of the book Train to Pakistan? Train to Pakistan নামৰ গ্ৰন্থখনৰ লেখক কোন? অপশ্যন এ অমৃতা প্ৰীতম, অপশ্যন বি খুশৱন্ত সিং, অপশ্যন চি R.K. নাৰায়ণ আৰু অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি খুশৱন্ত সিং। Who is the author of the novel The Inheritance of Loss? The Inheritance of Loss নামৰ উপন্যাসখনৰ লেখক কোন? অপশ্যন এ অমিতাভ ঘোষ, অপশ্যন বি অৰুন্ধতী ৰয়, অপশ্যন চি কিৰণ দেশাই, অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কিৰণ দেশাই। Who was the first woman to receive the Gyanpith Award? Gyanpith বঁটা বিজয়ী প্ৰথম মহিলা কোন? অপশ্যন এ অনিতা দেশাই, অপশ্যন বি কৃষ্ণা শক্তি, অপশ্যন চি আশাপূৰ্ণা দেৱী, অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আশাপূৰ্ণা দেৱী। Who was the writer of the book দেৱদাস? দেৱদাস গ্ৰন্থখনৰ লেখক কোন? অপশ্যন এ শৰৎচন্দ্ৰ চট্টোপাধ্যায়, অপশ্যন বি বংকিম চন্দ্ৰ চট্টোপাধ্যায়, অপশ্যন চি মুলকৰাজ আনন্দ, অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ শৰৎচন্দ্ৰ চট্টোপাধ্যায়। Who is the writer of Malgudi Days? Malgudi Days নামৰ গ্ৰন্থখনৰ লেখক কোন? অপশ্যন এ মুলকৰাজ আনন্দ, অপশ্যন বি R.K. নাৰায়ণ, অপশ্যন চি R.K. লক্ষ্মণ, অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি R.K. নাৰায়ণ। Who was the first Indian to win Man Booker? Man Booker সন্মান লাভ কৰা প্ৰথম ভাৰতীয় কোন? অপশ্যন এ সলমান ৰুশ্দিদাই, অপশ্যন বি অৰুন্ধতী ৰয়, অপশ্যন চি কিৰণ দেশাই, অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অৰুন্ধতী ৰয়। Who won the Pulitzer Prize in India? ভাৰতৰ পুলিটজাৰ প্ৰাইজ কোনে লাভ কৰিছিল? অপশ্যন এ জুম্পা লাহিৰি, অপশ্যন বি গোবিন্দ বিহাৰী লাল, অপশ্যন চি অমিত চৌধুৰী, অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি গোবিন্দ বিহাৰী লাল। For which book Rabindranath Tagore received the Nobel Prize? ৰবীন্দ্ৰনাথ ঠাকুৰে নোবেল বঁটা বিজয়ী গ্ৰন্থখনৰ নাম কি? অপশ্যন এ গৌৰা, অপশ্যন বি ঘৰ অৰ বাহৰ, অপশ্যন চি গীতাঞ্জলি, অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গীতাঞ্জলি। The Jatak stories are related to the previous lives of whom? জাতকৰ গল্পসমূহ কাৰ লগত জড়িত? অপশ্যন এ মহাবীৰ, অপশ্যন বি বুদ্ধ, অপশ্যন চি গুৰু নানক, অপশ্যন ডি None of This। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বুদ্ধ।